Namaskar. Newsner Batrolis, Swagadam Janai, Studio to Moit Poldas, Sam Hokadir, Hongbat. Pradhan Kikok, Port Sister David, Mazulit Jila Kikok, Conmillionaire, Protibat Hibosto, Sam Hok Amari, Protibedanti. Pradhan Kikok, Port Sister David, Mazulit Jila Kikok, Conmillionaire, Protibat Hibosto. Ulek Jukoze, Rajo Jurikora, Protibador, Homontal Habe, Mazulit Jilat Kondopatomic Bidaloi. কার্যালয়ত এই প্রতিবাদী কার্যসূচী গ্রহণ করে বিভিন্ন প্রাথমিক বিদ্যালয়ত পদহীন পদর বিপরীতে ভারপ্রাপ্ত প্রধান শিক্ষকৰ দায়িত্ব পালন কৰি 300 টকা দায়িত্ব বানস গ্রহণ কৰি আছে অসম ৰাজ্যিক প্রাথমিক শিক্ষক সম্মিলনীয়ে প্রধান শিক্ষকৰ পদ সৃষ্টিৰ দাবীত চলাই অহা সংগ্ৰামৰ অংশৰূপে 2023 বৰ্ষৰ জুলাই মাহৰ পৰা দায়িত্ব বোনাস গ্রহণ নকৰাৰ সিদ্ধান্ত সমৰ্থন জনাই প্রাথমিক বিদ্যালয়ৰ ভারপ্রাপ্ত প্রধান শিক্ষকে স্বেচ্ছাৰে দায়িত্ব মানস গ্রহণ নকৰাৰ ঘোষণা পত্ৰ প্ৰদান কৰিছে প্ৰধান শিক্ষক পদ সৃষ্টিৰ দাবীৰে আজি মাজুলীৰ প্ৰাথমিক শিক্ষক সম্মিলনীয়ে পালন কৰে এই প্ৰতিবাদী কাৰ্যসূচী এই কাৰ্যসূচী অংশগ্ৰহণ কৰি এটা প্ৰচাৰ মাধ্যমৰ কাৰণে আগবাঢ়ি অহাৰ কাৰণে পুনৰবাৰ আমি ধন্যবাদ জনাইছো আজি আমি মাজুলী জিলা প্ৰাথমিক শিক্ষক সম্মিলনীয়ে অসম ৰাজ্যিক প্ৰাথমিক শিক্ষক সম্মিলনীৰ সিদ্ধান্ত মৰ্মে আমি এই আজি প্রধান শিক্ষকৰ যে 300 টকীয়া বানস লৈ আছিলো আৰু এই বানস আমি নলোৱাৰ সিদ্ধান্ত কৰিছো আৰু হেহে ৰাজ্যিক সমিতিৰ সিদ্ধান্ত মৰ্মে আমি আজি মাজুলী জিলা প্ৰাথমিক শিক্ষক সম্মিলনীয়ে আমাৰ প্ৰথমে আমি খণ্ড প্ৰাথমিক শিক্ষা বিভাগৰ হাতত আমাৰ এই পত্ৰ আমি জমা দিছো আৰু ইয়াৰ পাছত আমি মাজুলী জিলা প্ৰাথমিক বিদ্যালয়সমূহৰ উপপৰিদৰ্শকৰ কাৰ্যালয়ত আমি সমবেত হৈ আমার নথিসমূহ তাত সমজাই দিয়ার সিদ্ধান্ত করছো আর এইটু যে পর্যন্ত অসম সরকারে আমার দাবিসমূহ মানি নলব সেই পর্যন্ত আমার সংগ্রাম চলি থাকিব আর এই সংগ্রামের জড়িয়ে আমি যদি আমার প্রাপ্যখিনি আদায় করব নতুন আমি পুনের আমার যে প্রধান শিক্ষকর দায়িত্ব আছে এই দায়িত্বসমূহ সম্পূর্ণভাবে আমি আমার এসএমসিক আমি সমজাবলে বাধ্য হম যেহেতু শিল মহাপাত হয়ে যিনি আমার প্রধান শিক্ষকর যাবতীয় নথি সকলে আমি এসএমসিক সমজাম আর এসএমসিক সমজার পাছত আমি শিক্ষক সহ শিক্ষক রূপে আমি কার্যনির্বাহ করে যাবর বাবে আমি সম্পূর্ণ প্রস্তুত হয়ে আছো আর পুনের আমি সরকারলে এই দাবির জড়িয়ে আমার যুদ্ধ দাবি এই দাবিসমূহ পূরণ করবেন পুনর্বার আমি তখনসলক দৃষ্টি আকর্ষণ করেছো অতি সোনকালে আমার দাবিসমূহ মানি লোক আর আমার শ্রেণীকোঠাত থাকি পাঠদান করবেন যাতে আমার সুবিধা সদৌ অসম রাজ্যিক প্রাথমিক শিক্ষক সম্মিলনীয় কেন্দ্রীয়ভাবে 19 জুলাই দিনা আমার যুক্ত প্রধান শিক্ষকর মানস এই 300 টাকাটো আমি আজি তারিখ জুলাই মাহরপরা আমি নলার সিদ্ধান্ত এটা করে আজি আমার খণ্ড প্রাথমিক শিক্ষা বিষয়ার কার্যালয়ত বিষয়ার ওসর আমি আমার সেই নথিপত্রসমূহ সমজাই দিছো আর ইয়ারতে আমি উপপরিদর্শক কার্যালয়তো আমি একদরে আমার নথিপত্রসমূহ সমজাই দিম যেহেতু আজি 2020 চনের 21 ডিসেম্বরেরপরা আমার সরকারে বিভিন্ন অজুহাত দেখুয় আমার যিখিনি প্রাপ্য সেই প্রাপ্যসমূহ আমার দিয়ার কোনো ইচ্ছা প্রকাশ করা নাই সেয়ে আমার সদৌ অসম রাজ্যিক প্রাথমিক শিক্ষক সম্মিলনীয়ে এটা গুরুত্বপূর্ণ সিদ্ধান্ত লৈ আমি পর্যায়ক্রমে আজি আমি 300 টাকা চন্দাইছো কালিলে আমি সম্পূর্ণ আমার যে দায়িত্ব আমার দায়িত্বত থাকা সম্পূর্ণবিলাক দায়িত্ব আমি এসএমসিক চন্দ্রাই আমি সহকারী শিক্ষকর দরে আমি কাম করে যার একটা গুণাগথা চলিছে আর সেইটো যতদূর সম্ভব এইটো যদি আমার সিদ্ধান্তটো মানি নলয় তেতিয়াহলে পরবর্তী সময়ত আমি সম্পূর্ণ এই দায়িত্ব সমজাই আমি সহকারী শিক্ষকর দরে চাকরি করার আমার ইচ্ছা প্রকাশ করবলে আমার সম্মিলনে মাজুলীর পর দেবজিৎ বরার এক বিশেষ প্রতিবেদন নিউজ নাও আগবাহিছো পরবর্তী বাতরিলৈ সেলেং চাহ বাগিচার কলঘরের সম্মুখত আচ্ছার উদ্যোগত এক প্রতিবাদী কার্যসূচী রূপায়ণ চাহ হোক আমার এই প্রতিবেদনটি সেলেং চাহ বাগিচা কলঘরের সম্মুখত আচ্ছার উদ্যোগত এক প্রতিবাদী কার্যসূচী রূপায়ণ করা হয় উল্লেখযোগ্য যে মরিয়নি সেলেং চাহ বাগিচাত শ্রমিকর শোষণ বঞ্চনার অভিযোগের বিরুদ্ধে শোষণ বঞ্চনার অভিযোগে তীব্র প্রতিবাদ সাব্যস্ত আচ্ছার
আচ্ছার অভিযোগ অনুসৰি চেলেং চাহ বাগিচাত শ্ৰম আইন উলংঘা কৰি বাগিচা কৰ্তৃপক্ষই প্ৰাপ্য সা সুবিধাৰ পৰা বঞ্চিত কৰি আহিছে। খোৱা পানী উপযুক্ত চিকিৎসা সেৱা প্ৰদানৰ দাবীত আচ্ছা চেলেংহাট উপশাখাই এনেদৰে চেলেং চাহ বাগিচাৰ কলঘৰৰ সন্মুখত উত্তাল প্ৰতিবাদ সাব্যস্ত কৰে। শীঘ্ৰে বাগিচা কৰ্তৃপক্ষই শ্ৰমিকসকলক মৌলিক সা সুবিধাসমূহ প্ৰদান নকৰিলে অধিক জংগী আন্দোলনৰ হুংকাৰ প্ৰদান কৰে আচ্ছাই। আজি চেলেং চাহ বাগিচাৰ ফেক্টৰীৰ সন্মুখতে আমি চাহ শ্ৰমিকৰ ৰাজ্যক লৈ চেলেঙাট উপশাখাৰ উদ্যোগত এক ধৰ্ণা কাৰ্যসূচী আজি ৰূপায়ণ কৰা হয়। আৰু শ্ৰমিকৰ যিসমূহ জ্বলন্ত সমস্যাসমূহৰ প্ৰতি আমি ধৰ্ণা কাৰ্যসূচী আজি প্ৰতিবাদী কাৰ্যসূচী হাতত ল'বলৈ বাধ্য হৈছোঁ। আৰু অতি সোনকালে যদি বাগিচা কৰ্তৃপক্ষই সমস্যাসমূহ সমাধান কৰাৰ ওপৰত কোনো ধৰণৰ গুৰুত্ব আৰোপ নকৰে তেন্তে আমি ইয়াৰ পৰৱৰ্তী সময়তে ইয়াতকৈ জংগী আন্দোলন গঢ়ি তুলিবলৈ বাধ্য হ'ম চাহ শ্ৰমিক ৰাজ্যক লৈ। দিজীৱ বৰাৰ ৰিপৰ্ট নিউজ নাও। আগবাঢ়িছোঁ পৰৱৰ্তী বাতৰিলৈ। যোৰহাটবাসী ৰাইজৰ বাবে এটি ভাল খবৰ। 133 নং বঙালপুখুৰী আদৰ্শ প্ৰাথমিক বিদ্যালয়ত আশীৰ্বাদ শৈক্ষিক ন্যাসৰ উদ্যোগত দুদিনীয়াকৈ আয়োজন কৰা হৈছে যাদুবিদ্যাৰ এটি কৰ্মশালা। চাহকামাৰী বিশেষ প্ৰতিবেদন দি যোৰহাটবাসী ৰাইজৰ বাবে এটি কুখবৰ। 74টা কলাৰ ভিতৰত এটি কলা হৈছে যাদুকলা। এই যাদুকলা প্ৰশিক্ষণ দিবৰ বাবে দুদিনীয়াকৈ আয়োজন কৰা হৈছে যাদুৰ এটি কৰ্মশালা। উল্লেখযোগ্য যে যোৰহাটৰ 133 নং বঙালপুখুৰী আদৰ্শ প্ৰাথমিক বিদ্যালয়ত আশীৰ্বাদ শৈক্ষিক ন্যাসৰ উদ্যোগত দুদিনীয়াকৈ আয়োজন কৰা হৈছে যাদুৰ এক কৰ্মশালা। উক্ত কৰ্মশালাখনিত মুখ্য প্ৰশিক্ষক হিচাপে উপস্থিত থাকিব যাদুকৰ বিকি সিং। 24 আৰু 25 জুলাইত অৰ্থাৎ সোম আৰু মংগলবাৰে বিয়লি 3 বজাৰ পৰা 4:30 বজালৈ প্ৰশিক্ষণ দিয়াৰ ব্যৱস্থা কৰা হৈছে। উদ্যোক্তাসকলে সকলোৰে সহায় সহযোগিতা আৰু উপস্থিতি কামনা কৰিছে। ইয়াৰ লগতে যাদু কৰ্মশালাখনিত অংশগ্ৰহণ কৰি অনুষ্ঠানটো সফল কৰি তুলিবলৈ আহ্বান জনায়। নমস্কাৰ। আশীৰ্বাদ শৈক্ষিক ন্যাসৰ উদ্যোগত অহা 24 আৰু 25 জুলাই 2023 সোম আৰু মংগলবাৰে 133 নং বঙালপুখুৰী আদৰ্শ প্ৰাথমিক বিদ্যালয়ত এখনি যাদু কৰ্মশালা আয়োজিত কৰা হৈছে। কৰ্মশালাখনি প্ৰশিক্ষক হিচাপে উপস্থিত থাকিব যাদুকৰ বিকি সিং। সেয়েহে ইচ্ছুক প্ৰশিক্ষাৰ্থীসকলক আমাক যোগাযোগ কৰিবলৈ তেওঁলোকৰ যোগদান নিশ্চিত কৰিবলৈ অনুৰোধ জনালোঁ। যোগদান নিশ্চিত কৰিবলৈ তেওঁলোকে 7399-0449 ফোন নম্বৰত কণ্টেক্ট কৰিব পাৰিব। ব্যুৰো ৰিপৰ্ট নিউজ নাও 24/7 যোৰহাট। আগবাঢ়িছোঁ আজিৰ শেষৰটোৰ বাতৰিলৈ। ঘিলামৰা নগৰ হাইস্কুল খেলপথাৰত এদিনীয়াকৈ অনুষ্ঠিত কৰা মুখ্যমন্ত্ৰী আদিবাসী ফুটবল প্ৰতিযোগিতাখনি উদ্বোধন কৰে ঢকুৱাখানা জিলা ক্ৰীড়া সন্থাৰ কাৰ্যকৰী সভাপতি প্ৰদীপ সোমোৱাই। চাওক আমাৰ এই প্ৰতিবেদনটি। ঘিলামৰা নগৰ হাইস্কুলৰ খেলপথাৰত এদিনীয়াকৈ মুখ্যমন্ত্ৰী আদিবাসী ফুটবল প্ৰতিযোগিতা অনুষ্ঠিত হৈ যায়। উল্লেখযোগ্য যে ঘিলামৰা নগৰ হাইস্কুলৰ খেলপথাৰত এদিনীয়াকৈ অনুষ্ঠিত কৰা মুখ্যমন্ত্ৰী আদিবাসী ফুটবল প্ৰতিযোগিতাখনি শুভ উদ্বোধন কৰে ঢকুৱাখানা জিলা ক্ৰীড়া সন্থাৰ কাৰ্যকৰী সভাপতি প্ৰদীপ সোমোৱাই। ঘিলামৰা নগৰ হাইস্কুলৰ খেলপথাৰত এদিনীয়াকৈ অনুষ্ঠিত কৰা মুখ্যমন্ত্ৰী আদিবাসী ফুটবল খেলখনিত ঢকুৱাখানা বিধানসভা সমষ্টিৰ 4টাকৈ দলে অংশগ্ৰহণ কৰে। মুখ্যমন্ত্ৰী চাহ বাগিচা ফুটবল প্ৰতিযোগিতাৰ ঢকুৱাখানা সমষ্টি ভিত্তিত আজি ঘিলামৰা টাউন উচ্চ মাধ্যমিক বিদ্যালয়ত প্ৰথমখন খেলা ইতিমধ্যে অনুষ্ঠিত হৈ গৈছে। এই খেলখনি শুভ উদ্বোধন কৰে ঢকুৱাখানা জিলা ক্ৰীড়া সন্থাৰ সন্মানীয় সভাপতি প্ৰদীপ সোমোৱাদেৱে। কাৰ্যকৰী সভাপতি উদ্বোধনৰ লগতে ঢকুৱাখানা মণ্ডলৰ আদিবাসী মৰ্চাৰ সন্মানীয় সভাপতি মেঘনাথ কিস্কু উপস্থিত থাকে। প্ৰথমখন খেলত অংশগ্ৰহণ কৰে বৰদৈ মাজিগাঁও ফুটবল ক্লাব আৰু আনন্দ চাহ বাগিচাই। তাৰপিছৰখন খেল অনুষ্ঠিত হ'ব চীনাতলি টি ষ্টেট আৰু চিয়াজুলি বাগানৰ মাজত। এই দল দুয়োটাৰ বিজয়ী দল দুয়োটাই কালিলৈ ফাইনেলত অৱতীৰ্ণ হ'ব আৰু ফাইনেলত অৱতীৰ্ণ হৈ লখিমপুৰ জিলাত অহা 22 তাৰিখে অনুষ্ঠিত হ'ব লগা ফুটবল প্ৰতিযোগিতাত ঢকুৱাখানা সমষ্টিৰ হৈ প্ৰতিনিধিত্ব কৰিব। জিন্তু কোচৰ ৰিপৰ্ট নিউজ নাও। বাতৰি শেষ হোৱাৰ আগতে জানি লওঁ আহক আজিৰ দিনটোৰ বতৰৰ বতৰা। আজিৰ দিনটোৰ সৰ্বোচ্চ তাপমাত্ৰা আছিল 34 ডিগ্ৰী চেলচিয়াছ আৰু সৰ্বনিম্ন 27 ডিগ্ৰী চেলচিয়াছ। ইয়াৰ লগতে বতৰ আংশিকভাৱে ডাৱৰীয়া হৈ থাকি 2 এজাক পাতলীয়াৰ পৰা ঘন বৰষুণ অহাৰ সম্ভাৱনা। নিউজৰ বাতৰিত আজিলৈ ইমানেই। বিভিন্ন বা বাতৰি আৰু অনুষ্ঠানৰ বাবে চাই থাকিব নিউজ নাও 24/7। ধন্যবাদ।